মৰাণত নৱজাতকৰ মৃতদেহ কুকুৰে ভক্ষণ কৰা অৱস্থাত উদ্ধাৰ। মানৱতাক কলংকিত কৰা এই ঘটনাক লৈ মৰাণত তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে। পাখানহিদৰ মাতৃয়ে পিতৃগৃহৰ বাৰীত জন্ম দি পুতি থৈছিল অবৈধ সন্তানক। সাংবাদিকৰ আগত নিজ মুখে স্বীকাৰ কৰিলে যুৱতী মাতৃগৰাকীয়ে, পাঁচ দিনৰ পূৰ্বে পুতি থোৱা নৱজাতকৰ মৃতদেহ কুকুৰে ভক্ষণ কৰি থকা অৱস্থাত প্ৰত্যক্ষ কৰি গাঁওৰক্ষী বাহিনীৰ এজাহাৰ ভিত্তিত মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত চেপন আৰক্ষী চকীৰ অধীনস্থ 3 নং ডুমৰ দলঙৰ আৰু একে লাইনৰ প্ৰয়াত প্ৰবীণ ভূমিজৰ পুত্ৰ প্ৰাঞ্জল ভূমিজক চেপন আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া প্ৰকাশ শৰ্মাৰ তৎপৰতাত আটক কৰাৰ লগতে নৱজাতকৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে শিৱসাগৰ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে। ইফালে দুয়ো এতিয়া বিবাহপাশত আবদ্ধ হ'ব বুলি জনাইছে। ছোৱালীজনীয়ে এদিনো মোক কোৱা নাই আৰু প্ৰেগনেণ্ট থাকিলে মানুহ কেনেকৈ কেনেকৈ হয় নহয়। আমাৰ বোৱাৰীজনীয়ে জন্ম হৈছে, আমি জন্ম কৰা আনিছোঁ ডিব্ৰুগড় পৰা চিজাৰ পৰা। আমাৰ বোৱাৰীজনী ডেলিভাৰী থাকিলে মই নিজে ধৰিছোঁ আৰু ছোৱালীজনীয়ে এনেকৈ কৰিলে দুইটাই মিলি আমি পাত্তাই নাপাওঁ, মানে নাপাওঁ। তেতিয়া সেইদিনা কালিহে পুতিছিলোঁ পদ্মাহতি, তেতিয়া কুকুৰে টানি ওলাই দিছে আমাৰ বাৰীটোত। কাৰ বাৰীত? আমাৰ বাৰীটোত, মানে দুই বেলেগ মানুহৰ জেওৰা আৰু আমাৰ জেওৰা একে মাৰা আছে। সেই মানুহজনীয়ে চালে আৰু মোক মাতিছে, মই অন্য ঘৰত বহি আছোঁ আৰু কি হ'ল কি হ'ল নহয় বোলে এনেকৈ তেনেকৈ কথা। ছোৱালীজনীক মই সুধিলোঁ তোৰ হয় নেকি, কচোন। নহয় মই, আৰু সিও যেনেকৈ ওলাই আহিছে আৰু মানুহ দেখিয়ে, মানুহ যিমান ওলাই আহিছে সেনেকৈ সিও আছে, মইনো কেনেকৈ সন্দেহ কৰিলোঁ। পিছত কেনেকৈ গম পালে আপোনাৰ ছোৱালীৰে হয় বুলি? পাছতকৈ আৰু হেৰি মই বিজেপিক মাতিলোঁ, মাতি চোৱালোঁ, চোৱাই পিনে আৰু ছাৰহঁতক মাতিলোঁ। আপুনি মাতিলে? ছাৰহঁতক বিজেপিয়ে মাতিলে। বিজেপি? আপুনি বিজেপিক মাতিছিলে? যিটো কেঁচুৱা আছিলে এইটো ল'ৰা নে ছোৱালী? জানো, এতিয়া জানো, এইটো মই ক'ব নোৱাৰোঁ। আপোনাৰ ছোৱালীজনীৰ বয়স কিমান হ'ল? 20 বছৰ। 20 বছৰ। কি কৰে? পঢ়িছিলে আৰু টেনৰ পৰা এৰিলে, ঘৰতে থাকে, একো কাম বন নাই। এতিয়া আপুনি কি বিচাৰে? ল'ৰাই লৈ যাওক আৰু, মইনো কি কৰিম, এতিয়া নিপিনে মই কেনেকৈ, ককা এটা আছে মই বলতে নিদিব। কি হল ঘটনাটো? কোন ছোৱালী? কিমান দিন? 4 বছৰ। 4 বছৰ ভাল পাইছিলে, তাৰপিছত মোক কৈছিলে মই লৈ যাম বুলি কৈছিলোঁ তাক। তাৰপিছত দিন হৈ গৈছিলে প্ৰেগনেণ্ট। আজি জন্ম কেতিয়া দিছিলে? জন্ম দিছে মোক ফোন কৰি কৈছিলে 21 তাৰিখ। 21 তাৰিখ, তাৰপিছত পুতিলে কোনে? নিজে? তুমি লগত নাই? জীয়া আছিলে নে? সেইটোতো মই ক'ব নোৱাৰোঁ। তাৰপিছত আজি কেনেকৈ গম পালে ৰাইজে? ৰাইজে ইয়াক কালি থানালৈ আহিলে, তাৰপিছত এই ছোৱালীজনে ভুগিলে, মই কাকো ভাল পোৱা নাই, মোৰ নাম ক'লে, তাৰপিছত মই ডিউটি লাগিছিলে পুলিচ গ'ল আৰু নাম দিলে মোৰে নাম পোৱা আন্দোলন থানালৈ আহিছে। থানালৈ আহিলে ইয়াক ভাল পাইছিলোঁ, মই ভাল পোৱা আছিলে কি হৈছিলে ঘটনাটো কেই তাৰিখে? আজি 5 দিন। ক'ত জন্ম দিছিলা? পিছফালে। পিছফালে? এই কাৰ হয় সন্তানটো? প্ৰাঞ্জল। প্ৰাঞ্জলৰ? প্ৰাঞ্জল আছিলে নাই জন্ম দিওঁতে? আছিলে। ল'ৰা নে ছোৱালী আছিলে? সেইটো নাই চোৱা। জীয়া আছিলে নে মৰা আছিলে? জীয়া আছিলে। জীয়া আছিলে, জীয়াই জীয়াই পুতি দিছিলা নেকি? কিমান দিনৰ পৰা ভাল পাই আছিলে? 4 বছৰ হৈ গ'ল। ঘৰত কাকো নজনালে? নাই, এবাৰ কাজিয়া হৈছিলে তাৰ লগত। কাৰ লগত? প্ৰাঞ্জল লগত। তাৰপিছত? তাৰপিছত মোৰ লগত ক'লে তাত নাযাবি বুলি,